নমস্কাৰ, মই আচাৰ্য বিনয় কাশ্যপ। আজি আমি জানিম যে শুক্ৰ দেৱতাৰ চন্দ্ৰ ৰাশিৰ পৰা গোচৰ কৰিলে কোন কোন ভাৱত কেনেকুৱা ধৰণৰ পৰিণাম দিয়ে। আমি বাৰে বাৰে কৈ আছোঁ যে আমি চন্দ্ৰ ৰাশিৰ ওপৰত আলোচনা কৰি আছোঁ। কাৰণ কিয় ডে টু ডে কিবা ঘটনা আমি জানিব হ'লে সেইটো আমি চন্দ্ৰ ৰাশিৰ পৰা চাব লাগে। আৰু এটা কথা আছে যে যদি মন আপোনাৰ প্ৰফুল্ল হৈ থাকে তেনেহ'লে যিকোনো ক্ষেত্ৰত আপোনাৰ লাগে কিছুমান বস্তু সাধন কমেই নহওক কিয় আপুনি সুখত থাকিব। যদি মনটোৱে যদি দুখত থাকে যিমান সাধন থাকিলেও আপুনি কোনোদিনা সুখ অনুভৱ নকৰে। সেইটো কাৰণে আমি ট্ৰেনজিট সদায় নিজৰ সুখৰ কাৰণে চন্দ্ৰ ৰাশিৰ পৰা চোৱা দৰকাৰ। চাওক, চন্দ্ৰ এটা ৰাশিত 2.5 দিন থাকে, ঠিক আছে। এই 2.5 দিন পিছত ৰাশি চেঞ্জ কৰি দিয়ে। বহুত ফাষ্ট মুভিং প্লেনেট হয়। আৰু যিহেতু মনৰ কাৰক গ্ৰহ, তো আমি চন্দ্ৰ ৰাশিৰ পৰা যেতিয়া ফলাদেশবিলাক কৰিম ডে টু ডে লাইফৰ, তেনেহ'লে সেইটো সঠিক বহে, ঠিক আছে। আজি টপিকটো কি হ'ব যে শুক্ৰ দেৱতাৰ চন্দ্ৰ ৰাশিৰ পৰা ক'ত ক'ত কি ফল দিব। আৰু এটা বস্তু মনত ৰাখিব, সদায় যিটো ৰাশি হ'ব সেইটো প্ৰথম ভাৱ হ'ব, তাৰপিছত আপ টু 12 ভাৱলৈকে যাব। আৰু প্ৰত্যেকটো ভাৱে একোটা ছিগনিফিকেণ্ট ঘৰক বুজায়। আৰু তাৰ পৰা কি কি বস্তু চাব লাগে আমি সেই ভাৱবোৰৰ পৰা চাওঁ, ঠিক আছে। তেনেহ'লে আমি টপিকটো আৰম্ভ কৰোঁ। আমি এটা ৰেফাৰেঞ্চ এটা ৰাখি যিকোনো হ'ব পাৰে, মেঘ বৃষ মিথুন কৰ্কট, মই মেঘ ৰাশিৰ বিষয়ে ৰেফাৰেঞ্চ হিচাপে লৈছোঁ। আপুনি আপোনালোকেও ৰাশিটোৰ যিটোৱে ৰাশি হওক সেইটো ফাৰ্ষ্ট ভাৱ বুলি প্ৰথম ঘৰ বুলি ধৰিব, ঠিক আছে। মই মেঘ ৰাশি লৈছোঁ। মেঘ ৰাশিত যেতিয়া শুক্ৰ দেৱতা ভ্ৰমণ কৰিব চন্দ্ৰ ৰাশিৰ পৰা, শত্ৰু পক্ষ ধ্বংস কৰিব পাৰে। শত্ৰু হন্তা হয় তেনে জাতক বা জাতিকা। শত্ৰুৱে তেওঁলোক একো কৰিব নোৱাৰে। যদি শত্ৰুতা কৰিও আছিল, অৱশেষত কি হ'ব, শুক্ৰ দেৱতাই যেতিয়া জন্ম ৰাশিৰ মাজেৰে ভ্ৰমণ কৰিব, সেই শত্ৰু কি হ'ব, ধ্বংস হ'ব। শত্ৰু হন্তা হয় জাতক বা জাতিকা, এইটো এটা ভাল চাইন বুলি ধৰা হয়। ছেকেণ্ড হাউচত যেতিয়া ভ্ৰমণ কৰিব, সি টকা পইচা ধন সম্পত্তি আটাইবোৰ দিব, শুভ ফলদায়ী হয়, ঠিক আছে। আৰু থাৰ্ড হাউচত কি কৰিব, শুক্ৰ দেৱতাই সদায় জাতক বা জাতিকা কমফৰ্ট জোনত লৈ আহিব, সুখ অনুভৱ কৰিব যেতিয়া জন্ম ৰাশিৰ পৰা থাৰ্ড হাউচৰ মাজেদি ভ্ৰমণ কৰিব। আৰু ফ'ৰ্থ হাউচত যেতিয়া ভ্ৰমণ কৰে, এনেও ফ'ৰ্থ হাউচৰ শুক্ৰ দেৱতা কাৰক ঘৰ হয়, ঠিক আছে, দিগবলী হয়। তো শুক্ৰ দেৱতাই ইয়াতে কি কৰে, টকা পইচা ধন সম্পত্তি বৃদ্ধি কৰাই দিব, ঠিক আছে, এছেটবিলাক বৃদ্ধি কৰাই দিব, ঠিক আছে। ইয়াতে খুব ভাল পৰিণাম শুক্ৰ দেৱতাই দিয়ে। ফিফ্থ হাউচত যদি ভ্ৰমণ কৰে, ইয়াতে শুক্ৰ দেৱতা ভাল ৰিজাল্ট দিয়ে, সন্তান প্ৰাপ্তি হয় জাতক বা জাতিকাৰ, ঠিক আছে, খুব ভাল ৰিজাল্ট দিয়ে। আৰু যেতিয়া ছিক্সথ হাউচৰ মাজেদি ভ্ৰমণ কৰিব, ছিক্সথ হাউচৰ মাজেদি ভ্ৰমণ কৰি নিগেটিভ আহিব। কাৰণ কিয়, ইয়াতে শুক্ৰ দেৱতাই শত্ৰু বঢ়াই দিব জাতক বা জাতিকাক, ঠিক আছে, ৰোগ ঋণ শত্ৰু আদি বঢ়াই দিয়া দেখা পোৱা যায়। আৰু ছেভেন্থ হাউচত যেতিয়া ভ্ৰমণ কৰিব, দুখ আনে জাতকৰ জীৱন, ঠিক আছে, দুখীয়া হয় জাতক। দুখ যিকোনো ক্ষেত্ৰত হ'ব পাৰে, ফেমিলি মেটাৰে হওক, টকা পইচাৰ পৰা হওক, জাতকৰ জীৱনত দুখ আহে, এইটো নিগেটিভ বুলি ধৰা হয়। আৰু 8th হাউচত যেতিয়া ভ্ৰমণ কৰিব, ইয়াতে আকৌ ভাল ৰিজাল্ট দিয়ে, গেইন অফ মানি, ধন সম্পত্তি বৃদ্ধি কৰাই দিয়ে। কাৰণ এইটো হ'ল পৈতৃক সম্পত্তিৰ ঘৰ, পৈতৃক সম্পত্তি যদি পাব লগা আছে তাত বৃদ্ধি কৰাই দিব। আৰু 9th হাউচৰ মাজেদি যেতিয়া ভ্ৰমণ কৰিব, ইয়াতে শুভ ফলদায়ী হয়, জাতকক খুব ধুনীয়া আভূষণ, ঠিক আছে, ভাল ভাল আভূষণ পৰিধান কৰিব পাৰে, ভাল ভাল আভূষণ জাতকৰ তাত থাকে, শুভ ফলদায়ী হয়। আৰু 10ম ঘৰত কিন্তু নিগেটিভ ৰিজাল্ট দিয়ে। ইয়াতে জাতক বা জাতিকে কি কৰে, বেমাৰ আজাৰ দিয়া দেখা পোৱা যায়, বেমাৰ আজাৰ পৰিমাণ বাঢ়ি যায় যেতিয়া জন্ম ৰাশিৰ পৰা শুক্ৰ দেৱতা 10ম ঘৰত ভ্ৰমণ কৰি থাকিব। আৰু 11th হাউচ আৰু 12th হাউচত, আৰু 12th হাউচ যিহেতু কাৰক ঘৰ হয় শুক্ৰ দেৱতাৰ, তাত ভাল ৰিজাল্ট দিয়ে, গেইন অফ মানি। 11 আৰু 12 হাউচত দুটাতে পজিটিভ ৰিজাল্ট দিয়ে, টকা পইচা গেইন কৰায়, টকা পইচা বৃদ্ধি কৰায় জাতক বা জাতিকাৰ। শুক্ৰ দেৱতা যিহেতু নৈসৰ্গিক শুভ গ্ৰহ, মাত্ৰ 3টা ঘৰৰ বাহিৰে বাকী মেক্সিমাম ঘৰত শুক্ৰ দেৱতা শুভ ফলদায়ী হয়, ঠিক আছে। আৰু এই শুভ ফল শুক্ৰ দেৱতাৰ নৈসৰ্গিক শুভ কাৰণৰ কাৰণে হয়, শুভ কাৰকৰ কাৰণে হয়, ঠিক আছে।
সদায় মনত ৰাখিব শুক্ৰ দেৱতা সূৰ্যৰ লগত কিমান ডিগ্ৰীত আছে সেইটো চাই ল'ব লাগিব যদি শুক্ৰৰ লগত অস্ত হৈ গৈছে এইবিলাকত অকমান কাৰকতাত কম বেছি হোৱা দেখা পোৱা যায় ঠিক আছে তো এই বস্তুবিলাক আমি জানা দৰকাৰ তো আজি আমি কি জানিলো যে জন্ম ৰাশিৰ পৰা শুক্ৰ দেৱতা ক'ত ভ্ৰমণ কৰিব জন্ম ৰাশি বুলি ক'লে সদায় মনত ৰাখিব যে যিটো লগ্ন কুণ্ডলীত চন্দ্ৰ যিটো ৰাশিত আছে সেইটো হ'ব জন্ম ৰাশি সেইটো সদায় মনত ৰাখিব আৰু সেই ৰাশিৰ পৰা শুক্ৰ দেৱতা কোন ভাৱত ভ্ৰমণ কৰিলে কি ৰিজাল্ট পালে এইটোৰ বিষয়ে আজি আমি জানিলো আশা কৰো এই সৰু ভিডিঅ'বোৰ অলপ হ'লেও ইনফৰ্মেটিভ ভিডিঅ' হ'ব আপোনালোকৰ কাৰণে ডে টু ডে হৰস্কোপ জানাৰ কাৰণে আপোনালোকে কোনো জ্যোতিষী তাত নগৈ নিজেও এনালাইচিছ কৰিব পাৰিব বুলি আশা থাকিল যদি মোৰ ভিডিঅ'বোৰ যদি ইনফৰ্মেটিভ হয় বা তেনেহ'লে প্লিজ এক লাইক কৰি দিব শ্বেয়াৰ কৰিব আৰু পাৰে যদি ছাবস্ক্ৰাইব কৰিব ধন্যবাদ